नमस्कार प्रिय दर्शक आपनालोक सकलोके रिच टाइम लै म मनाली साई स्वागतम जनाइछो निश्चय आमार रिच टाइम दर्शक सकले भाबिसे जे गुवाहाटीत तो निश्चय आजि आमी नाय इमान सुंदर एटा परिबेख जानु गुवाहाटीत हबो दर्शक सकल एकेबारे सत्य कथा आमी गुवाहाटीत नाय किन्तु गुवाहाटी एकेबारे उसर आजारात आमी आसु आरो एटा सुंदर अनुष्ठान लै पले आजि आपनालोकर सम्मुखले आहिछो कारण दर्शक सकल बहुत दिनर परा এখন এটা বিষয় লৈ আমি ভাবি আছিলোঁ যে এতিয়াৰ সময়ত শিক্ষাগত অৰ্হতাৰ পিছতো বহু ল'ৰা ছোৱালীয়ে ভাবে যে গুৱাহাটীৰ বাহিৰত আমি কি কি কোৰ্ছ কৰিব পাৰোঁ যাতে সেই কোৰ্ছসমূহ কৰি আহি গুৱাহাটীত বা বাহিৰত তেওঁলোকে এষ্টাব্লিছ হয় কিন্তু এই সময়ত সকলো পৰিয়ালৰ এনেকুৱা এটা কথা যে গুৱাহাটীতে কি কি সুবিধা আছে যি সুবিধা লৈ পেলাই আমি ভালকৈ পঢ়া শুনা কৰি আহিব লগা দিনত ইয়াতে আমি ভালকৈ এষ্টাব্লিছ হ'ব পাৰোঁ ভাল ষ্টাৰ্টআপ এটা কৰিব পাৰোঁ গতিকে এই সকলোখিনি কথা আমি আমাৰ অনুষ্ঠানৰ জৰিয়তে আপোনালোকক জনাম গতিকে দৰ্শকসকল মই উপস্থিত আছোঁ আজাৰাত থকা গুৱাহাটী কলেজ অফ আৰ্কিটেকচাৰ এণ্ড প্লেনিং বৰ্তমান সকলো কথা সলনি হৈ পৰিছে গুৱাহাটীখনো এতিয়া সম্পূৰ্ণ ধৰণৰ সলনি হৈছে অকল গুৱাহাটীয়ে কিয় সম্পূৰ্ণ অসমখনে এতিয়া ন ৰূপত আপোনালোকে সকলোৱে দেখা পাইছে তাৰ কাৰণ হৈছে আজিৰ ছাত্ৰ ছাত্ৰীসকল গতিকে নতুন ধৰণে যদি আপুনি এটা কেৰিয়াৰ প্লেনিং কৰে যি কেৰিয়াৰত আপুনি আহিব লগা দিনত যথেষ্ট প্ৰত্যাহ্বান থাকিব কিন্তু তাতে সেই চেলেঞ্জ লৈ পেলাইও আপুনি নিজকে এষ্টাব্লিছ কৰিব পাৰে তেনে এটা বিষয় লৈ আজি আমাৰ এই সম্পূৰ্ণ অনুষ্ঠান গতিকে আমি এতিয়া প্ৰৱেশ কৰিম গুৱাহাটী কলেজ অফ আৰ্কিটেকচাৰ আৰু প্লেনিঙত যিটো এটা ডাঙৰ কেম্পাছ য'ত আপুনি যদি ক্রিয়েটিভ হয় আপুনি যদি ভাবিছে যে আপুনি আহিব লগা দিনত নতুন নতুন কিছুমান প্ৰজেক্ট লৈ পেলাই কাম কৰিব পাৰে য'ত আপোনাৰ ইণ্টেৰিয়ৰ ডিজাইনিঙৰ পৰা ইণ্টেৰিয়ৰ ডিজাইনিং থাকিব য'ত আপুনি নতুন কনষ্ট্ৰাকশ্যনৰ প্লেনিং কৰিব এই সকলো এটা সুন্দৰ এটা পৰিৱেশত আপোনালোকে শিকিব পাৰে এই সকলোখিনি কথা আজি অনুষ্ঠানৰ জৰিয়তে আমি আপোনালোকক জনাম গতিকে আহক দৰ্শকসকল আমি এতিয়া প্ৰৱেশ কৰোঁ গুৱাহাটী কলেজ অফ আৰ্কিটেকচাৰ আৰু প্লেনিং গতিকে আমি এতিয়া কলেজলৈ প্ৰৱেশ কৰিম এটা ডাঙৰ কেম্পাছ যিটো কেম্পাছ সাধাৰণতে ল'ৰা ছোৱালীবিলাকে পৰি প্লেনিং কৰে যে এনেধৰণৰ ক্ৰিয়েটিভ কামসমূহ কৰিলে এনে এটা পৰিৱেশহে হ'ব চ' চাওক গুৱাহাটী কলেজ অফ আৰ্কিটেকচাৰ গুৱাহাটী কলেজ অফ ডিজাইন আমি প্ৰৱেশ কৰিছোঁ আৰু এই সুন্দৰ পৰিৱেশত এটা সুন্দৰ বাতাৱৰণত যেতিয়া পঢ়া শুনা কৰি পেলাই কিছু ক্ৰিয়েটিভ বিষয় আপোনালোকে বাছি ল'ব মই ভাবোঁ যে এইখনৰ সমান ধুনীয়া আৰু ক'তো নাপাব গতিকে আমি এতিয়া প্ৰৱেশ কৰিম ভিতৰলৈ আৰু সকলোখিনি কথা ক'ত লাইব্ৰেৰীৰ ব্যৱস্থা কেনেকুৱা ক্লাছৰুমৰ সুবিধা কেনেধৰণৰ এই সকলোখিনি কথা প্ৰিন্সিপাল আৰু লগতে মেনেজমেণ্টৰ পৰা আমি প্ৰত্যেকটো মুহূৰ্তৰ খবৰ এই কলেজৰ ওপৰৰ প্ৰতিটো বিষয় আমি আপোনালোকক সুন্দৰভাৱে উপস্থাপন কৰিম গতিকে আজি আমাৰ লগত থাকক যিহেতু মই কলেজত প্ৰৱেশ কৰিছোঁ আৰু এই কলেজ সম্পৰ্কে সকলোখিনি কথা অধ্যক্ষ মহোদয়ৰ পৰা যেতিয়া আমি আপোনালোকক জনাম মই ভাবোঁ যে প্ৰত্যেকজন অভিভাৱক বা প্ৰত্যেকজন ষ্টুডেণ্টে সকলোখিনি কথা এই কলেজখন সম্পৰ্কে জানিব গতিকে আজি আমাৰ লগত আছে এই কলেজৰ প্ৰিন্সিপাল দিগম্বৰ দাস ছাৰক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ নমস্কাৰ আৰু এই সময়ত যিখিনি সময়ত ষ্টুডেণ্টসকলৰ বহুখিনি সময়ত মানে ক'ত কেনেকৈ আগবাঢ়িব গুৱাহাটীৰ বাহিৰত গৈ পেলাই পঢ়া শুনা কৰিব পাৰিবনে নাই অভিভাৱকৰো চিন্তা হৈছে যে এতিয়া গুৱাহাটীৰ বাহিৰত ল'ৰা ছোৱালীক পঠিয়াম জানো বা এতিয়া গুৱাহাটীতে কৰিব লগা বহুত স্ক'প আছে এই সকলোখিনি লৈ আচলতে আমাৰ অনুষ্ঠান গতিকে আমি যিহেতু আহি উপস্থিত হৈছোঁ গুৱাহাটী কলেজ অফ আৰ্কিটেকচাৰ এণ্ড প্লেনিঙত গতিকে ইয়াৰ বিষয়ে সকলোখিনি কথা আপুনি আমাৰ ষ্টুডেণ্টক জনাওক ছাৰ আচ্ছা একচুৱেলি আৰ্কিটেকচাৰ কোৰ্চটো আমি যেতিয়া কৰিছিলোঁ আমি চব অসমত কোনো ইনষ্টিটিউচন নাছিলে মই নিজে দিল্লী স্কুল অফ প্লেনিং এণ্ড আৰ্কিটেকচাৰত 1980 পাছ কৰিছোঁ তাৰ পৰা আহি ইয়াতে যিমান আৰ্কিটেকচাৰ বা এই কোৰ্চটো ৰিলেটিভলি নিউ আছিলে যেতিয়া মই ফ্ৰেছ পাছ কৰি আহোঁ তেতিয়া আৰ্কিটেকচাৰ টাৰ্মটোৱে বহুতে নাজানিছিলে দুৰ্ভাগ্যবশতঃ এইটো আমাৰ ক্লজ ৰিলেটিভবিলাকেও নাজানিছিলে আজি চিনাৰিঅ' চালে যথেষ্ট আৰ্কিটেকচাৰ ইজ ইভলভিং টু মাচ কলেজখন ষ্টাৰ্ট কৰা কথাটো ক'বলৈ গ'লে ইয়াৰ যি ট্ৰাষ্ট মেনেজাৰ তেখেতো এটা আৰ্কিটেক্ট তেখেতে নিজে দিল্লীত গৈ পঢ়িছিলে তেতিয়া আমি এটা অনুভৱ কৰিছিলে তেখেতে হয়তো যে আমাৰ এই কলেজখন নীট বেছ নৰ্থ ইষ্টত ল'ৰা ছোৱালীবিলাকৰ যথেষ্ট কষ্ট হয় বাহিৰত যাবলৈ পঢ়িবলৈ তেতিয়া 2006
গুৱাহাটী কলেজ অফ আৰ্কিটেকচাৰ এণ্ড প্লেনিং টো এষ্টাব্লিছ হৈছিলে। ফাৰ্ষ্ট বেটছ 2006 আৰম্ভ হৈছিলে, কিন্তু এই কলেজখন আৰম্ভ হৈছিলে বুধিন, বৰ্তমান বুধিন ভৱন, এটি জুৰোডত। তাত হয়তো বহুতে আৰ্কিটেকচাৰ কলেজখন দেখিছিলে, এতিয়া হয়তো ক'বও নালাগিছিলে। অকস্মাত আমি 2015 ইয়ালৈ অহা, ইয়াত আহিলে কেম্পাছ দেখিলে আপুনি কিমান ধুনীয়া, কিন্তু আমি ইয়াত যে এক্সিষ্ট হৈ আছোঁ, এখন ধুনীয়া কলেজ, ইয়াত আমি ইয়াত মেইনলি তিনিটা কোৰ্চ শিকাওঁ, BSc ইণ্টেৰিয়ৰ ডিজাইন, BArk 5 years কোৰ্চ, এম প্লেন। এতিয়া আমি অহাৰ সময়ত হয়তো গুৱাহাটী, যিটো ক'লোঁ মই আগে টাৰ্মছ আৰ্কিটেকচাৰ নাজানিছিলে, এতিয়া আপুনি চাব গুৱাহাটী ইভলভিং চ' মাছ, মানুহবিলাকে ডিজাইন বস্তুটো বুজা হ'ল, ডিজাইনৰ এডভান্টেজটো বুজিলে, দেয়াৰ কামছ ডিমাণ্ডটো আহি গ'ল আৰ্কিটেক্ট ইণ্টেৰিয়ৰ ডিজাইনৰ। মানুহে চাৰিখন ৱালৰ বাহিৰতো চিন্তা কৰিব আৰম্ভ কৰিলে, বিল্ডিং এটা নিজে হ'লেইতো নহ'ব, বিল্ডিংটোৰ চাৰিওফালে আমাৰ এতিয়া বিল্ডিংটো মানুহক আৰু কি কোৱা বস্তু লাগে, ৱাটাৰ ছাপ্লাই, ইলেক্ট্ৰিচিটি, ট্ৰেন্সপৰ্ট, গাৰ্বেজ ডিছপ'জেল, এইবিলাকত আহিলে প্লেনিংটো ইনভলভমেণ্ট হয়। এতিয়া আপুনি চাওক গুৱাহাটীত যথেষ্ট ফ্লাইঅভাৰ সলনি হৈছে, যথেষ্ট সলনি হৈছে, এতিয়াতো কনষ্ট্ৰাকশ্যন বুম আহিছে। তাৰোপৰি আমাৰ সময়তকৈ এতিয়া দেখিব ভেৰাইটি অফ মেটেৰিয়েল আহিছে, মেথড অফ কনষ্ট্ৰাকশ্যন, টেকন'লজি, এইবিলাক চব ইম্প্ৰুভ হোৱাৰ লগে লগে ষ্টুডেণ্টবিলাকক কোপ আপ কৰিব লাগিব, মডাৰ্ণ এতিয়া কম্পিটিশ্যন আছে, কিন্তু কম্পিটিশ্যন ডিজাইন থটছ আৰ চেম, বাট একুৱেণ্টেড উইথ মেটেৰিয়েল এণ্ড কম্পিটিশ্যন আহিবই লাগিব। এতিয়া তাৰমানে কথাটো হৈছে, এতিয়া সময় পৰিৱৰ্তন হৈছে, গতিকে পৰিৱৰ্তনৰ লগত মিলিবও লাগিব, গতিকে তাৰ কাৰণে যিবিলাক নতুন নতুন চিন্তাধাৰা আহিছে, সেই নতুন চিন্তাধাৰাক লৈ পেলাই এটা কম্পিটিশ্যন, এটা প্ৰতিযোগিতামূলক এতিয়া এটা পৰিৱেশ হৈ পৰিছে। গতিকে যদি আপুনি বিচাৰে যে আপুনি কনষ্ট্ৰাকশ্যনৰ লগত জড়িত হ'ব বিচাৰে, আপুনি ইণ্টেৰিয়ৰৰ লগত জড়িত হ'ব বিচাৰে, তাৰ কাৰণে কিন্তু অকল অসমৰ বাহিৰতেই নহয়, এতিয়া গুৱাহাটী অসমতো বহুত স্ক'প। আজি যদি এটা সৰুকৈ বিজনেছো কোনোবাই ষ্টাৰ্ট কৰিব বিচাৰে, তাৰ কাৰণে যিটো সৰুকৈ ৰুম এটা ল'ব, সেই ৰুমটো কিন্তু 10 বাৰ ভাবি তেওঁলোকে ডিজাইন কৰিব, স্পেচ ভেলুটো ক্লায়েণ্টো বুজি পোৱা হৈছে, হয় তেতিয়া আমি ছেটিছফাই কৰিব লাগিব। তাৰোপৰি এই ডিগ্ৰীটো লোৱাৰ পিছত দে হেভ এম্পল অফ স্ক'প, উই কেন গো ইন প্ৰাইভেট অৰ্গেনাইজেশ্যন, গভৰ্ণমেণ্ট চেক্টৰ অলছ' এণ্ড ফাৰ্ডাৰ ডেট দে কেন গো ফৰ ফাৰ্ডাৰ মাষ্টাৰ প্লেনিং, মাষ্টাৰ অফ ডিজাইন ইন টাৰ্মছ অফ ভেৰিয়াছ লাইন আছে, য'ত যিটো ইণ্টাৰেষ্ট হয়, ধৰি লওক আপোনাৰ আৰ্বান ডিজাইন আছে, লেণ্ডস্কেপ আৰ্কিটেকচাৰ আছে, আৰ্বান এণ্ড ৰিজনেল প্লেনিং আছে, ছাষ্টেইনেবিলিটিৰ ওপৰতো আহিছে। তাৰোপৰি IIT এতিয়া ইণ্টাৰ ডিচিপ্লিনাৰী কিছুমান ব্ৰাঞ্চ খুলিছে, মানে বিভাগ খুলিছে, য'ত নেকি তেওঁলোকে ইণ্টাৰেকশ্যন ডিজাইন, গ্ৰাফিক ডিজাইন, এইবিলাক অল ইণ্ডিয়া কম্পিটিশ্যনৰ মেজত হয়। আনকি এনিমেশ্যন চেনিমেশ্যন আজিকালি আগৰ নিচিনা আৰ্কিটেকচাৰ পঢ়িলে আৰ্কিটেকচাৰতে সীমিত আছিলে, আজিকালি এইটো এটা আৰ্কিটেকচাৰ গ্ৰেজুৱেশ্যন ইজ অলছ' এ প্লেটফৰ্ম ফৰ এনি আদাৰ ক্ৰিয়েটিভ লাইন হি থিংকছ, স্পেচিয়েলাইজেশ্যন হি থিংকছ। তাৰোপৰি এতিয়া গভৰ্ণমেণ্ট চেক্টৰতো কিছুমান CPWDত, আৰ্বান এণ্ড হাউজিং ডিপাৰ্টমেণ্ট, টাইম টু টাইম গভৰ্ণমেণ্টতো কিছুমান চাকৰি ওলায়, সেইবিলাকতো এবজৰ্ভ হ'ব পাৰে। আৰু যিবিলাকৰ নিজা ক্ৰিয়েটিভ ইণ্টাৰেষ্ট আছে, তেওঁলোকে কিছুমান এক্সপিৰিয়েঞ্চ ফাৰ্মত, মই প্ৰিফাৰ কৰোঁ এক্সপিৰিয়েঞ্চ ফাৰ্মত তেওঁলোকে প্ৰেক্টিকেল বস্তুটো শিকি লোৱাৰ পিছত তেওঁলোকে দে কেন ষ্টাৰ্ট অফ দেয়াৰ অ'ন। আৰু এই লাইনটোত এইটোৱে এটা ভাল যে নাথিং কেন লিমিট ইউ, ইয়ৰ থটছ কেনট বি ৰেষ্ট্ৰিক্টেড, ওৱান কেনট চে মাই থট ইজ গুড, মাই থিংকিং ইজ গুড, হি কেন হি হেভ চাম লজিক, বাট এভৰিথিং হেজ চাম লজিক এণ্ড ৰিলেভেঞ্চি উইথ দ্য টাইম। ডিজাইন ৱে বেক অলছ' ডিজাইন হেজ বিন ডান, প্ৰিন্সিপলছ আৰ দ্য চেম, এডাপ্ট উইথ দ্য ক্লাইমেট, নাও ছাষ্টেইনেবিলিটি ইজ বিকামিং এ মেজৰ ইছ্যু, গ্ৰীণ বিল্ডিং, গ্ৰীণ কনচেপ্ট, ওৱান হেজ টু আণ্ডাৰষ্টেণ্ড ডেট চাম হাও লেংথ অফ আৰ্ট ইজ চাম ডিষ্টেঞ্চ, লাইক হিউমেন লাইফ এক্সপেক্টেড এজ, উই ডোণ্ট ৱান্ট টু হেভ আনেচুৰেল ডেট অফ দ্য নেচাৰ এজ ৱেল এজ আছ টু লিভ ইন এ ছিষ্টেমেটিক ৱে। দ্য আৰ্কিটেক্ট টিচেজ অল দিছ ডেট হাও টু লিভ ইয়'ৰ এক্সপেক্টেড লাইফ পিৰিয়ড, উই কেনট হেভ ছাডেন ডেথ
to all this. We have seen this pandemic also. This is somehow, it is also related with the nature only. We cannot harm nature. Of course, if I am born, I will occupy some space. That is natural phenomenon. We cannot make it unnatural. We have to go along with the nature. This is what architects and planning this is. বহু ধুনীয়াকৈ আপুনি খুব ক্ৰিয়েটিভ কিয় আপুনি বুজাই ক'লে গতিকে প্ৰিন্সিপালে যেতিয়া ইমান ক্ৰিয়েটিভ ষ্টুডেণ্টখিনিয়ে তেনেহ'লে কেনেধৰণে সুবিধা পাব সেইটো আপুনি নিজেই ভাবক কিন্তু মই এটা কথা এইখিনি সময়ত ক'ব বিচাৰোঁ যে মই আমি গুৱাহাটীত ডাঙৰ হৈছোঁ আমি বস্তুবিলাক পৰিৱৰ্তন দেখিছোঁ লাহে লাহে অসমৰ বাহিৰত আমাৰ বন্ধু বান্ধৱ যিসকল আছে তেওঁলোকে কৈছে যে ইয়াত ফ্লাইঅভাৰ হৈছে ইয়াত ফাইভ ষ্টাৰ হোটেল আহিছে যিটো এটা সময়ৰ কাৰণে আমাৰ কাৰণে কল্পনা আৰু অতীত আছিল যে ইয়াত এনেধৰণৰ হ'বনে কিন্তু ইয়েছ এতিয়া সকলোখিনি আমাৰ অসমতে সম্ভৱ হৈছে গতিকে ষ্টুডেণ্টসকল যিসকলে ভাবি আছে যে বাহিৰত গৈ এটা এনেকৈ কোৰ্ছ কৰিম বুলি ভাবিছিলোঁ কিন্তু বাহিৰত যোৱা এতিয়া পেণ্ডেমিকৰ পিছত যাবলৈ সুবিধা নাই মই তেওঁলোকক কওঁ যে এইখন গুৱাহাটীৰ নিচেই কাষতে এখন কলেজ যিখন হৈছে গুৱাহাটী কলেজ অফ আৰ্কিটেকচাৰ এণ্ড প্লেনিং য'ত আপোনালোকে আপোনালোকৰ সেই সপোনক বাস্তৱ কৰিব পাৰিব অকল গুৱাহাটীৰ দাঁতি কাষৰীয়াসকলে আহিব আহি পঢ়িব লাগিব তেনে কোনো কথা নাই ইয়াত হোষ্টেলৰো তেওঁলোকে সকলোখিনি সা সুবিধা ৰাখিছে আপুনি অসমৰ যি ঠাইতে নাথাকক কিয় আপুনি আহি ইয়াতে সেই সকলোখিনি সা সুবিধা লৈ সম্পূৰ্ণ ছিকিউৰ্ড হৈ পেলাই আপুনি কম সময়ৰ ভিতৰত এটা ভাল এটা পৰিৱেশত আপোনালোকে সকলোখিনি আয়ত্ত কৰিব পাৰে গতিকে এতিয়া আমি প্ৰৱেশ কৰিম কলেজৰ ভিতৰত ছাৰক ধন্যবাদ জ্ঞাপন কৰিলোঁ ছাৰে এইখিনি আমাক ধুনীয়াকৈ বুজাই দিয়াৰ কাৰণে আহিব লগা দিনত আৰু বহু কথা আপোনাৰ লগত পাতিম কিন্তু এতিয়া আমি প্ৰৱেশ কৰোঁ কলেজৰ ভিতৰত আহক আমি যিহেতু প্ৰিন্সিপালৰ পৰা সকলোখিনি কথা গম পালোঁ এতিয়া আমি যিহেতু প্ৰৱেশ কৰিছোঁ কলেজৰ ভিতৰলৈ এতিয়া আমি যাম এই কলেজৰ CEOৰ কাষলৈ কাৰণ তেওঁ কিছু কথা আমাক জনাব কলেজখন সম্পৰ্কে এটা আমাক আভাস দিব আৰু আমি প্ৰত্যেকটো কলেজখনৰ এটা এটা ৰুম য'ত লাইব্ৰেৰীৰ ব্যৱস্থা কেনেধৰণৰ হয় ক্লাছৰুমৰ কেনেধৰণৰ ব্যৱস্থা এই সকলোখিনি কথা আমি আপোনালোকক জনাম গতিকে ইমান এটা সুন্দৰ পৰিৱেশ বহুতৰ এটা ড্ৰিম থাকে যে এনে এখন কলেজত পঢ়িব আৰু তেওঁলোকৰ যিটো সপোন সেই সপোন যাতে ইয়াৰ সকলোখিনি ফেকাল্টি মেম্বাৰে দিঠকত পৰিণত কৰিব পাৰে কিন্তু আমি আহি এনেধৰণৰ এটা পজিটিভ এটা আমাৰ অনুভৱ হৈছে যে সঁচাকৈ এই কলেজখনৰ পৰা যদি আপুনি ভালকৈ ভালকৈ সকলোখিনি কোৰ্ছ সামৰি আপুনি আগবাঢ়ি যায় আহিব লগা দিনত আপোনাৰ কাৰণে এটা সুন্দৰ ভৱিষ্যতে অপেক্ষা কৰি আছে গতিকে আহক আমি এতিয়া প্ৰৱেশ কৰোঁ আমাৰ কলেজৰ ভিতৰলৈ আৰু এই মুহূৰ্তত দৰ্শকসকল আমি এই কলেজখনৰ CEO সাহিল দাস মিষ্টাৰ সাহিল দাসৰ লগত কিছু কথা পাতিম কাৰণ এই স্কুল কলেজখন সম্পৰ্কে মেনেজমেণ্টৰ কথা বা সকলোখিনি কথা তেওঁৰ মুখেৰে আপোনালোকক জনাব পাৰিলে আমাৰো ভাল লাগিব ৱেলকাম টু দ্য কলেজ চ' নাও উইল গো ফৰ আ শ্বৰ্ট টুৰ অফ দ্য কলেজ ৱেৰ হমলোক দেখেংগে কি কলেজ কেচা বনায়া হে ক্যা হে কলেজ মে জো ডিপাৰ্টমেণ্টছ হে হমাৰে জো আৰ্কিটেকচাৰ 5-year course, interior design, 3-year course और implant, 2-year course को जो cater करता है वो हमने किस हिसाब से बनाया है और आपको हम दिखाते बात करते जाएंगे हमारी courses, college और various चीज़ के बारे में গতিকে দৰ্শকসকল যিহেতু আমি এতিয়া কলেজ সম্পৰ্কে আপোনালোকক জনালোঁ কলেজখন এতিয়া টো কৰাব মিষ্টাৰ সাহিল দাসে গতিকে আহক আপোনালোকেও আমাৰ লগত থাকক तो ये जितना भी है ये हमारा स्टूडेंट का काम है दिस इज बेसिकली द वे हाउ द स्टूडेंट्स हैव पोर्ट्रेट देयर आइडिया देयर वाज सम कंपटीशन इन व्हिच वी हैव गिवन सम फ्यू टॉपिक्स सो दे हैव जस्ट शोन देयर क्रिएटिविटी वेयर हियर यू कैन सी दे हैव मेड अ वेस्ट बास्केट हाउ डिस्पोजेबल बास्केट्स कैन बी मेड इन रिमोट एरियाज वेयर लॉट ऑफ दे डोंट हैव अ लॉट ऑफ सुविधा उसमें कैसा उन लोग बनाया है ये सब यहाँ डिपिक्ट किया है वेस्ट बास्केट यहाँ वेस्ट मटेरियल जैसा बॉटल्स हो जाते हैं
तो बॉटल्स में हाउ टू मेक अ वेस्ट बास्केट आउट ऑफ द बॉटल्स सो दे हैव मेड अ बॉटल्स हैव टाइड अप ऑल द प्लास्टिक बॉटल्स टुगेदर एंड दे हैव मेड अ वेस्ट बास्केट आउट ऑफ दैट सेम वे दे हैव डन विद द बैम्बू यू कैन सी द बैम्बू लाइक दैट আমি এতিয়া উপস্থিত হৈছোঁ লাইব্ৰেৰীত এটা সুন্দৰ পৰিৱেশ আৰু আহক এতিয়া আমি চাওঁ লাইব্ৰেৰীটো ভালকৈ চ' দিছ ইজ আ লাইব্ৰেৰী ৰেক টু টক এবাউট আৰ্কিটেকচাৰ কলেজ দিছ ইজ লাইক আ ভেৰি হিউজ লাইব্ৰেৰী ওৱান অফ দ্য বিগেষ্ট লাইব্ৰেৰী কালেকশ্যন ইউ কেন চে ইন নৰ্থ ইষ্ট ৱেৰ আ লট অফ ডকুমেণ্টেশ্যন ৱৰ্ক ৱাট আৰ ষ্টুডেণ্ট হেজ ডান जो हमारे स्टूडेंट अलग अलग क्षेत्र गए जैसा माजुली बोलो बोरपेटा बोलो यहाँ के जो रिच कल्चर जो है अभी जो डाइंग कल्चर है उसको प्रिजर्व करना है तो उसका जो प्रिजर्वेशन है हाउ द हाउसेज वर बिल्ट उनका कल्चर कहाँ से आता है वो सब हमारे इम्प्रिंट्स करके एक बुक है जो हमारा ईयरली पब्लिकेशन होता है उसमें डॉक्यूमेंट किया गया है और प्लस उन रिसर्च हमारा चलते ही रहता है इसमें तो ये एक लिविंग रूम का डिज़ाइन है जो स्टूडेंट ने किया है जो हमारा इंटीरियर डिज़ाइन स्टूडेंट है जो न्यूली ज्वाइन होते हैं उनको हम बोलते हैं आप सोचो आप लिविंग रूम अगर सोचते हैं तो आप क्या हिसाब से सोचते हैं अंदर क्या होना चाहिए तो उनके हिसाब से वो जैसे सोचते हैं वैसा एक मॉडल बनाते हैं और वो बाद में उन लोग को डिज़ाइन भी करते हैं सॉफ्टवेयर ऑटोकैड यूज़ होता है सब डिज़ाइनिंग के लिए मॉडल हम लोग उनको सिखाते हैं कैसा बनाना है ये मॉडल है बेसिकली पूरा क्रिएटिव ना It is a totally creative. Architecture is art with technology. It's a fusion of art and technology because you have to be very practical in architecture or interior design. Because if you just are very artistic and you are not able to support, वो structure को support नहीं कर पाओगे तो जैसा walls हो या ceiling हो तो bend हो जाते हैं तो उसके अंदर iron reinforcement जाता है उसका calculation होता है So we even do a lot of estimation, calculation. Whether that area will be able to bear वो pressure ले पाएगा कि नहीं तो वो हिसाब से एक मैथमेटिक्स भी ये सब्जेक्ट में बहुत इंपॉर्टेंट है वो हिसाब से आता है सो एक आर्ट और प्रैक्टिकलिटी दोनों को फ्यूज करके आर्किटेक्चर बनता है